তো হেল্ল' বন্ধুসকল, কেনে আছে আপোনালোকে? আশা কৰোঁ চবেই ভালে আছে। তো আজি মোৰ মানে ইউটিউব চেনেলটো প্ৰথম মনিটাইজ হৈছে, ঠিক আছে? তো চবেই তোমালোকৰ আশীৰ্বাদত ইমানখিনি কৰিবৰ কাৰণে সক্ষম হৈছোঁ। আশা কৰোঁ আগলৈও এনেকৈ কৰি যাবা। তো চবকে এইটো মানে থেংক ইউ দিওঁ বুলি এই ভিডিঅ'টো বনালোঁ। বিশেষ একো কাৰণ নাই, যে চবকে মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ জ্ঞাপন কৰিছোঁ তোমালোকে ইমান ছাপোৰ্ট কৰাৰ কাৰণে। তোমালোকৰ ছাপোৰ্টৰ কাৰণে আজি চেনেলটো মনিটাইজ হৈছে। তো আশা কৰোঁ আগলৈ আৰু কৰি যাবা। এইটো ফূৰ্তিতে মই মানে ইমান ভাল লাগিছে। তো এটা ভাল মুহূৰ্তত তোমালোকে মোক ইমান দিছা, তোমালোককো কিবা এটা দিম বুলি ভাবিছোঁ। আজি ৰাতি 10:30 বজাত লাইভত চবেই আহি যাবা, ঠিক আছে? তাত কিছুমান গিভ আৱে থাকিব। তো ৰাতিকৈ 10:30 বজাত চবকে লগ পাম বুলি আশা ৰাখিলোঁ। চবেই আহি যাবা, কি ক'ম মোক ক'বলৈ ভাষা নাই। বহুতে বহুত বহুত ভাল লাগিছে, ঠিক আছে? তোমালোকে ইমান ছাপোৰ্ট কৰিলা। তো তোমালোককো কিবা এটা দিম আজি ৰাতি 10:30 বজাত, ঠিক আছে? তো চবেই আহি যাবা লাইভত, 10:30 বজাত লাইভ আহিম। তো লাইভতে গিভ আৱে কৰিম চবকে। চ' চবকে লগ পাম বুলি মোৰ যিমান ছাবস্ক্ৰাইবাৰ্ছ আছে, তো যিমানে ছাপোৰ্ট কৰিছে মোক, চবকে লগ পাম বুলি লাইভত আশা ৰাখিলোঁ। তো থেংক ইউ, বাই বাই, লাভ ইউ অল। আকৌ এবাৰ চবকে মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ। এণ্ড জয় আই অসম। বাই বাই, ৰাতিকৈ লগ পাম চবকে। লাভ ইউ অল।